এনকাউন্টারক লৈ বিতৰ্কত সোমাই পৰা নগাঁও আৰক্ষী পুনৰ একচন এবাৰ জুৰিয়াত নগাঁও আৰক্ষী গুলিত আহত হৈছে এটা দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া কিন্তু গুলিবিদ্ধ সাজুৰ পৰিয়ালৰ দাবী এয়া ভুৱা এনকাউন্টার পুতিনিখা পুনৰ জুৰিয়াত নগাঁও আৰক্ষীৰ এনকাউন্টার নগাঁও আৰক্ষীৰ গুলিত আহত ড্ৰাগছ মাফিয়া পৰিয়ালৰ মতে এয়া ভুৱা এনকাউন্টার এনকাউন্টারক লৈ বিতর্কৰ আৱৰ্তত সোমাই পৰা নগাঁও আৰক্ষীয়ে দীর্ঘদিনৰ বিৰতিৰ পিছত পুনৰ সংঘটিত কৰিলে আন এক এনকাউন্টার সোমবাৰে মাছনিখা জুৰিয়াৰ বালিকটীয়াত নগাঁও আৰক্ষীৰ গুলিত আহত হল শ্বাহজাহান ওরফে সাজু নামৰ এটা ড্ৰাগছ মাফিয়া আৰক্ষীৰ দাবী সাজুৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে ৫ লক্ষাধিক টকা মূল্যৰ ড্ৰাগছ কিন্তু আৰক্ষীক আক্ৰমণ কৰি পলোৱাৰ চেষ্টা চলোৱাৰ সময়তে ভৰিত গুলীচালনা কৰিবলৈ বাধ্য হয় নগাঁও আৰক্ষীয়ে নগাঁও আৰক্ষীৰ মতে ইতিপূৰ্বে বহু অপৰাধজনিত ঘটনাত জড়িত আছিল সাজু শ্বাহজাহান আলী হয় ই বহুদিনৰ পৰা তাতে বালিকুটি এৰিয়াতে ড্ৰাগছ বিক্ৰী কৰি আছিলে আক্ৰমণ কৰিছিল আমাৰ এটা পুলিচ টীম নগাঁও অচি নেতৃত্বত গৈছিলে অচি জুৰিয়াৰ গৈ পেলাই আজি যেতিয়া তাৰ ঘৰত চাৰ্জ কৰে চাৰ্জ কৰোঁতে আমি যথেষ্ট সংখ্যক দুজন পৰিমাণৰ ড্ৰাগছ পাওঁ কনফেন্স কৰিছিলোঁ কেইদিনমানৰ আগতে কিনি নি পেলাই বিক্ৰী কৰিছে আৰু সি বহুত ড্ৰাগছ লুকুৱাই ৰাখিছিলে ঘৰত তাৰপিছত সি আমাৰ নেক্সট এটা জেগাত যাওঁতে আমাৰ এজন আৰক্ষীক গতি মাৰি পেলাই মানে স্কাফল এটা হৈছিলে যাওঁতে আমাৰ তাক অলপ কাবু কৰিবলগীয়া হ'ল আৰু সেইটো আমি তাৰ অলপ ভৰিত এটা কণ্ট্ৰল ফায়াৰ কৰিছিলোঁ ইপিনে সাজুৰ পত্নীৰ ভাষ্য অনুসৰি এয়া এক ভুৱা এনকাউণ্টাৰ আৰক্ষীয়ে বেগত সামগ্ৰী আনি সাজুক ভুৱা গোচৰত দোষী সচাই এনকাউণ্টাৰ কৰিছে বুলি অভিযোগ কৰে সাজুৰ পত্নীয়ে পুলিচে আহি তাক উঠাইছে কি হ'ল উঠ ৰখিছে ৰখি পেলাৰ পিছত সিহঁতে এটা ডাঙৰ বেগ লৈ আহিছে বেগত একগাল এইবিলাক কণ্টেইনাৰ না কি এইবিলাকতো মই চিনি নাপাওঁ এইবিলাক আনিছে ওলাইছে ওলাই তাক ফটো উঠাইছে উঠাই পেলাই বাহিৰত নি লৈ গৈছে আমাক ভিতৰ দি হেৰি দৰ্জা লক কৰি দিছে পিছত শুনিছোঁ শব্দ তাক গুলি মাৰি উঠাই লৈ গৈছে বোলো পিছে পিছে মই দৌৰি ওলাইছোঁ নাই অৱশ্যে নগাঁও আৰক্ষীৰ তথ্য অনুসৰি বিগত সময়ছোৱাত নগাঁও জিলাৰ বিভিন্ন অঞ্চলত ড্ৰাগছৰ সৰবৰাহত জড়িত আছিল এই শ্বাহজাহান ওৰফে সাজু উল্লেখযোগ্য যে ভৰিত গুলিবিদ্ধ সাজুক প্ৰথমে নগাঁও ভোগেশ্বৰী ফুকননী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল যদিও পাছত উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰা হয় নগাঁৱৰ পৰা নিলোৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট